কাছাড়ের শিলচর জেল রোড পুলিশ হাসপাতালে পুলিশের উচ্চপদস্থ কর্মকর্তাদের থেকে শুরু করে সব পুলিশকর্মীদের চলছে বিএমআই টেস্ট মঙ্গলবার থেকে শুরু হওয়া এই বিএমআই টেস্ট চলবে আগামী সাত দিন পর্যন্ত এখনও পর্যন্ত কাছাড়ের মোট সাঁয়ত্রিশ জন পুলিশ কর্মীর বিএমআই পরীক্ষা করা হয়েছে বরাক উপত্যকার সঙ্গে ডিমা হাসাও করিমগঞ্জ হাইলাকান্দির পুলিশ কর্মীদের ও শিলচরে এসে করাতে হবে বিএমআই পরীক্ষা বিএমআই পরীক্ষা কেন্দ্রে এসে এই ব্যাপারে বিস্তারিত তথ্য তুলে ধরেন কাছাড়ের পুলিশ সুপার নোমাল মহাত্তালা রিপোর্ট নিউজ অবিকল তাত আজি আজি দ্বিতীয় পৰ্যায়ৰ বি এম আই টেষ্ট আমাৰ ইয়াত শিলচৰ আমাৰ হস্পিটেল আছে তাতে আমি কৰিছোঁ আৰু ইয়াতে আমাৰ যোৱাবাৰ যিটো বি এম আই টেষ্ট হৈছিলে তাত থাৰ্টি চেভেনজন ব্যক্তি আমাৰ থাৰ্টিৰ উদ্ধাৰত আছিলে গতিকে এইবাৰ আমাৰ গুৰুতে দেখা গৈছে যে কেইবাজনৰ তাত মানে নিয়ন্ত্ৰণাধীন আহিছে আগত ত্ৰিছতকৈ কমি গৈছে তাৰ লগতে ইয়াৰ এই জিলাখনত যিসকল আমাৰ আৰক্ষী বাহিনীৰ যিসকল লোক আছে তেওঁলোকো আহিছে ডিমা হাছৰ লোক আছে কৰিমগঞ্জৰ লোক আছে হাইলাকান্দিৰ লোক আছে গতিকে সকলো পুলিচ বিষয়া আৰু কৰ্মীৰ এই বি এম আই টেষ্ট ইয়াত চলি আছে যিসকলৰ বি এম আই দৃশ্যৰ উৰ্ধত আছে গতিকে এতিয়া আমি দেখা গৈছে যে ইয়াত বহুতৰ আগতকৈ ফলাফল ভাল হৈছে আৰু আমি আশা কৰিছোঁ যে আমাৰ থাৰ্টি চেভেনজন ব্যক্তিৰ যিসকল বেছি আছে তেওঁলোকৰো যাতে সোনকালে তেওঁলোকৰ শীঘ্ৰেই তেওঁলোকৰ এইটো বি এম আই তেওঁলোকৰ নিজৰ এক্সাৰচাইজ হওক বা অন্যান্য ফিজিকেল ফিটনেছৰ কাৰণে যিখিনি কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবলৈ সেইখিনি কৰাৰ ফলত তাৰ কমি যাব আৰু আমি ভাবিছোঁ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই দিয়া আহ্বানত আৰু অসমৰ আৰক্ষী সঞ্চালক প্ৰধান ডাঙৰীয়াৰ নেতৃত্বত এই যি অভিযান চলিছে এই যিবিলাক যি তাৰ তাৰ যিটো লক্ষ্য আছে সেই লক্ষ্যটো আমি খুব শীঘ্ৰেই এচিভ এচিভ কৰিব পাৰিম বুলি মই ভাবিছোঁ